কিছুমান প্ৰতীক নোহোৱাৰ দিশে অভয়াপুৰী উত্তৰ বিধানসভা সমষ্টিৰ মানচিত্ৰৰ পৰা। খবৰ ল'বলৈ আহৰি পোৱা নাই স্থানীয় বিধায়ক আব্দুল হাই নাগৰী, নিমাত জিলা প্ৰশাসন। যোৱা কিছুদিন ধৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰিত হৈ আহিছে অভয়াপুৰী উত্তৰ বিধানসভা সমষ্টিৰ গৰাখহনীয়াৰ বাতৰি। গৰাখহনীয়াৰ কৱলত পৰি বিদ্যালয়, স্বাস্থ্য কেন্দ্ৰকে আদি কৰি কিছুমান অনুষ্ঠান বৰ্তমান বিলীন হ'বলৈ লৈছে মানাহৰ বুকুত। বঙাইগাঁও জিলাৰ উত্তৰ উভয়াপুৰী সমষ্টিৰ মাজেৰে বৈ যোৱা মানাহ নদীৰ ভয়ংকৰ গৰাখহনীয়া অব্যাহত আছে বাংলাপাৰাত। যোৱা কিছুদিনৰ ভিতৰত প্ৰায় 12 পৰিয়ালৰ ঘৰ দুৱাৰৰ লগতে কৃষিভূমি নদীৰ বুকুত বিলীন হৈ গৈছে। খহনীয়াৰ কৱলত পৰিছে তামোল বাগান, বাহুনীবাৰী আৰু কেইবাবিঘা কাঠৰ বাগান। প্ৰায় 50 মিটাৰ দূৰত আছে বাংলাপাৰা উপস্বাস্থ্য কেন্দ্ৰ আৰু বাংলাপাৰা হাইস্কুল। নদীৰ বুকুত বিলীন হৈ গৈছে পকীঘৰ। আটাইব্য ধনী লোক এদিনৰ ভিতৰতে ভিক্ষাৰীত পৰিণত হৈছে। খহনীয়াৰ কৱলত পৰা লোকে ৰাস্তা আৰু আনৰ ঘৰত আশ্ৰয় লৈ আছে। তাৰ পিছতো গুৰুত্ব দিয়া নাই স্থানীয় বিধায়ক আব্দুল হাই নাগৰী, বঙাইগাঁও জিলা প্ৰশাসন আৰু জলসম্পদ বিভাগে। ইয়াত মানে বহুকেইটা ঘৰ বাড়ি মানে ইতিমধ্যে যা গ'ল, ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। যিটো কমচে কম মানে 10-12 ঘৰ অলৰেডি যা গ'লেই, কিন্তু ইয়াৰ পৰা ৰোধ কৰাৰ কাৰণে মানে চৰকাৰে কোনো ধৰণৰ মানে ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়ালৈকে। আৰু আমি ক্ষেত্ৰত বিধায়কৰ সাংসদৰ ভূমিকা, ইয়াৰ বিধায়কসকলৰ মানে ইয়াতে অহাই নাই, আমাৰ আমি মই জনামতে অহা নাই, কিন্তু মানে মই জানো যে অহা নাই, কিন্তু হয়তো যদিও অহা নাই, কিন্তু তথাপি আৰু মানে আমি কিমানবাৰ হয়তো মানে চৰকাৰী হয় বা যে এই আঞ্চলিক বা মানে আঞ্চলিক যিবিলাক মানে প্ৰেচিডেণ্ট মেম্বাৰ এইবিলাকক আছে, এইবিলাকক হয়তো আমি মানে অনুৰোধ কৰিছোঁ, কৈছোঁ যে বিধায়ক আহিছিল নে নাই, বিধায়ক অহা নাই বুলি মই জানো আৰু কি। সাংসদ এটাৰ পিছত এটাকৈ গৰাখহনীয়াৰ বাতৰি সম্প্ৰচাৰিত হোৱাৰ পিছতো কিয় নিমাত চৰকাৰ তথা জনপ্ৰতিনিধি? আৰু আমাৰ ইয়াতে চাব চেণ্টাৰ আছে, চাব চেণ্টাৰ পালেই নদী, হাই স্কুল, এম ই স্কুল এইবিলাক আছে, সেইবিলাক ৰক্ষণাবেক্ষণ কৰিব লাগিব। আমি চৰকাৰৰ ওচৰত মানে আবেদন জনাইছোঁ যাতে এইবিলাক মানে সুৰক্ষণ কৰে আৰু ইয়াৰ বিহিত ব্যৱস্থা কৰে। এখেতো আপোনালোকৰ বিধায়ক আহিছিল নে? বিধায়ক অহা বুলি মই নাজানো, মানে শুনা নাই আৰু কি। এম এল এ অহাও নাই, কোনো তত্ত্ব লগোৱা নাই। এম এল এ কোন আপোনালোকৰ? এম এল এ আব্দুল হাই নাগৰী। কি কৰিব এই আমি আব্দুল হাই নাগৰীক ভোট নিদিওঁ এইবাৰ। জিয়ন নিউজ।